गुड मॉर्निंग फ्रेंड्स, आज जो वीडियो आपनालोके साबो ए वीडियो तो असलते बहुत पुराना है। पुराना माने कि मैं जेतिया सुलिखिनी कटा नासिलु, सुलिखिनी मोर जेतिया दिघल आसिले तेतियारे वीडियो है। किबा कारणत असलते फुटेजखिनी डिलीट हो गइसिले बुली मैं भाबिसिलु, किन्तु ए दुई एदिनते मैं फुटेजखिनी आको रिकवर करबो पारिलु। मैं बिचारि पालु फुटेजखिनी आरो तार पिसते मैं भाबिलु जे वीडियो तो एने जुवाटके मैं एडिट करि पले अपलोड करि दिउ। गतिके हेतु कथा मैं एटा डिस्क्लेमर दि ललु। आखा करिसु आपनालोके वीडियो तो साय भाल पाबो। एन्जॉय। गुड आफ्टरनून फ्रेंड्स, कि खबर आपनालोकर? गुड आफ्टरनून कैसो कारण एतिया बाजिसे 3:15, अकनमान देरी पिसत गुड इवनिंगे हब। जी कि नहक, घरत असलते कोनो नाय, जय गोल कामत, हाहि गइसे क्रेसत। मय अफिस गइसिलु किन्तु अकनमान हुनकाले घुरी आहिलु, कारण मोर आजि बिराद मुरटु बिखाइसे आरो गातु एकदम भाल लागा नाय। ना जानु केले कि होइसे, मोर कथाटो आपनालोके गम पाबोय सागे। आगर निसिना जोस्तु नाय, माने इमान बेसि मोर बिखाइसे ना जानु। आरो मोर ए मोर बिखतु आसे, माइग्रेनर प्रब्लेम आसे, माजे माजे उकाई थाके। बोधय आजि तेनेकुवा एटा दिन, कारण बतरटो देखिसे एकेबारे ढेमेका होय आसे। आरो बतर ढेमेका होले मोर माने मूर बिख आरम्भ हो जाए, गति के मोर मूड तो ढेमेका हो जाए। जी कि नहक, मैं इतना इने बहि आसिलो और बहि थाकुते भाबिलो जे बेसी जदि बहि थाकु बेसी आराम करि थाकिले नहय मूरर बिख तो तेनेके थाकिबो। गति के अकनमान मूरर बिख तोर पुरा कन्वर्ट हबर बाबे मैं भाबिलो किबा एटा बनाओ, कारण हाहि जेतिया क्रेसर पर आहे घूरी अहर पिछत तक बिराट भूक लगे, तक क्या ना क्या खाने दु लगे। गति के आज भाविलो बेलेग एक जांक फूड नबनाओ, क्या भल रेसिपिये बनाओ। और तेनेकते मन में आए जो बसंती पोलाओ बनाओ, कारण आगते एबार मैं बसंती पोलाओ बनाओ और अपना तैयार मैं रेसिपी तो देखुआ ना मैं के बनाओ। प्रत्येक बेलेग बेलेग नियम थके, मैं जनेक बनाऊँ सैयाह आज आपको देखाम। गति के बोलक बनाओ बुली भाबिलु, जेतिया एबार बनाय दिउ आरो बस्तु सस्तु बिलाक मय गुड माने रेडी करि थैछु। आरो तार पिसते आजि बाखन्ति पुलाउ तु बनाम मय मोर गिक रोबो कुकटुत। आगतो आपनालोकक एबार देखाइसिलु गिक रोबो कुकटु बिराते कामत आहे, पानी गरम दिसिलु, बिराते कामत आहा बस्तु हय, खूब हुनकाले आराम से साइन थाकिलो हय धुनियाके हो जाय। गतिके गिक रोबो कुकटुत मय आजि मोर बाखन्ति पुलाउ तु बनाम। प्रथमे आपनालोकक देखाइ लाउ बाखन्ति पुलाउ बनाबोर बाबे कि सामग्री लागिबो। सो इयात मय केतामान खिसमिस लैछु, असलते काजू दरकार होइसिले, काजू एलमन्ड जी आसे हेब्लाक दरकार हय, घरत एकुए नाय गल खिसमिस आसे। गतिके खिसमिस लैछु, केतामान तेजपात लैछु केखिलामान, एफाले गरम मसलात एया मय लंग दालचेनी और इलायची लैसूँ और गुड़ गरम मसलाओ लैसूँ। चेनी लैसूँ, गुलाब जल लगे खुआ गुलाब जल तो गति के मोर एटु आसे, एटु दिए मैं बनाऊँ, एटु लैसूँ। और अकनमान घी लगे, गति के मैं अन्नपूर्ण घी लैसूँ। और चाउलखिनि प्राय एघंटा मानर आगत एने के तिया थ लगे, पानी तिया थोड़ी। इतना मैं ये चाउलखिनि पानी टुक लम, टुकार पिछत मैं बाकी बस्तुवी दीम। और एक इम्पर्टेन्ट बस्तु मैं पहर, इम्पर्टेन्ट बस्तु तो ये आदा, आदा लगे। आदा तो आम आसलते रुकी दी लगे, मैं ये प्रसेस तो अपना देखाम कि बस्तु इतना दूँ बोलक आम रेडी करूँ। सो फ्रेंड्स, मैं प्रथम आदाडखर लैसो और आदाडखर मैं इतना भल्के रुकी दीम। ये चाउलखिनित मैं सकोबी आंदाजते करूँ, गति के चाउल आपल जी लय आंदाज आदा दी अलग कम परमा बड़ बेसि दिले अलग तता लगे आदा तो हेटर चाय लग। गल आदा, ইয়াত আমি এতিয়া অকণমান গৰম মছলা দিম, পিছা গুড়া গৰম মছলা। ইয়াত অকণমান আমি নিমখ দিম, এবাৰ অকণমান আন্তাজত হালধি দিম, আৰু তাৰ পিছত আমি ইয়াত দিম ঘি। मैं प्राय तीन चामुचमान घी दी, इतना यह सकोखिनि भलदरे आम मिल लगे। भलदरे मिक्स कर दी, एक बारे इजी है और सीमान टेस्टी है खाने। बच्चाबी विशेषको भल पा कारण मिठा थके रेसिपी तो।
আমার হাহিয়ে খায় ভাল পায় এটু সো ভালকে মিলাবো এটু মিলাই এটা আমি অকমান দেরি থই দিম এটা এনেদরে মিলাই পেলে আসলে পনেরো বিশ মিনিটমান থই দিব লাগে তেতিয়া বেছি ভালকে মানে বস্তুটো চাউলটো এবজর্ব কৰি লয় যি কি নহওক এতিয়া মই বনাম আজি আমাৰ যোনটো বাসন্তি পোলাও সেই ৰবো কুকটো মই আপোনালোকক আগতেও দেখাইছিলোঁ গতিকে আজি আকৌ এবাৰ দেখুৱাই দিওঁ এটো মানে বনাবলে একেবাৰে সহজ হয় সেই গতিকে ইয়াক ৰবো কুক বুলি কয় ৰবট মানে যোনটো তো এতিয়া মই এই সুইচটো দি দিওঁ সুইচটো দি দিলে মোৰ এনেধৰণে অন অফৰ বাটনটো আছে এয়া মোৰ সুইচ দি দিলোঁ এতিয়া অন অফৰ বাটনটো মোৰ ব্লিং কৰি আছে আৰু ইয়াত কেইবাটাও ফাংচন আছে যেনেকৈ ধৰক ইয়াত কি পোৱাম যদি আমি খানা বনোৱা হৈ যায় হৈ গ'ল আৰু হৈ যোৱাৰ পিছত আমি অকণমান গৰম থ'ব বিচাৰোঁ তেতিয়াহ'লে এই বাটনটো আমি ক্লিক কৰি থ'ব পাৰোঁ তাৰপিছত আছে ডিলে টাইমাৰ যদি অকণমান ধৰক আলহী আহিবলৈ বা খানাটো অকণমান আমাৰ দেৰিকৈ বনাব লাগে তেতিয়াহ'লে আমি এই ডিলে টাইমাৰটো আমি ক্লিক কৰি থ'ব পাৰোঁ আৰু তাৰপিছতে আমাৰ টেষ্টটোৰ একৰ্ডিংলিও ইয়াতে বাটন আছে অকণমান ইয়াত প্লাছ চাইন আছে মাইনাছ চাইন আছে গতিকে কুইক মিডিয়াম ষ্ট্ৰং আমাক কোনটো লাগে গতিকে আমি সদায় যদি খুব সোনকালে বনাব বিচাৰোঁ তেতিয়াহ'লে আমি এই কুইকটো দিব পাৰোঁ এই কুইক বাটনটো ক্লিক কৰিব পাৰোঁ আদাৰৱাইজ মিডিয়াম বা ষ্ট্ৰং এইটো মই সদায় মিডিয়ামে কৰিলে ভাল পাওঁ তাৰপিছত ইয়াত আমি বিভিন্ন ধৰণৰ ৰেচিপিজ আমি বনালে যেনেকৈ ধৰক আজি মই ৰাইচ বনাম আজি মই চাউলৰ কিবা এটা ৰেচিপি বনাম বাসন্তি পোলাও বনাম গতিকে মই ৰাইচটো ক্লিক কৰিম আদাৰৱাইজ যদি আমি কেতিয়াবা দাল বনাওঁ চানা বনাওঁ এইটো ক্লিক কৰিব পাৰোঁ চাম্বাৰ বনালে গ্ৰেভি বনালে যিকোনো গ্ৰেভি বনালে এইটো ক্লিক কৰিব পাৰোঁ খিচিৰি বনাওঁ যদি পোংগল কিবা বনাওঁ তেতিয়াহ'লে এইটো ক্লিক কৰিব পাৰোঁ ইডলি বনালে এইটো আৰু যদি চটে কৰোঁ যেনেকৈ আজি মই চটেটো মোৰ দৰকাৰ হ'ব গতিকে মই এইটো ক্লিক কৰিব লাগিব তাৰপিছত মেনুৱেলিও কিবাকিবি আছে আমি ইয়াত মেনুৱেলি ধৰক নন ভেজ বনাম নন ভেজ যদি বনাওঁ তেতিয়া মই এইটো ক্লিক কৰিব পাৰোঁ এইটো ক্লিক কৰি পেলাই বাকী ফাংচনছখিনি কৰিলে আমাৰ হৈ যায় আৰু তাৰ উপৰি এইটো এটা বাটন আছে ক্লোজ আৰু এইটো হৈছে অ'পেন যদি আমি এতিয়া মোৰ এই এৰ' চাইনটো ক্লোজত আছে গতিকে এইটো আমি এতিয়া খুলিব নোৱাৰোঁ যদি মই এইটো ইয়াত দি দিওঁ অ'পেনত তেতিয়াহ'লে এইটো মোৰ খুব ধুনীয়াকৈ খোল খাই যাব আৰু এতিয়া এইটো আমাৰ প্ৰায় গৰম হৈ গৈছে আৰু ক্লোজ কৰিবলৈ হ'লে ঠিক এনেকৈ আমি কৰিব লাগিব আৰু তাৰ উপৰি এইটো যোনটো আছে এইটো এটা আমি যদি প্ৰেছাৰটো উলিয়াই দিব লাগে তেতিয়াহ'লে এইটো আমি এনেকৈ টেপি দিব লাগিব তেতিয়া এইফালেদি প্ৰেছাৰটো ওলাই যাব যদি সোনকালে আমি বিচাৰোঁ আদাৰৱাইজ এইটো আমি তলত কৰি থ'ব লাগে তেতিয়াহ'লে এইটো লকড হৈ থাকিব আৰু এইটো ছাইডে আমাৰ পানীটো ড্ৰেইন হৈ যায় তাৰ কাৰণেও এটা এনেকুৱা বাটন এটা আছে আৰু বাকী এই ৱায়াৰডাল থাকে আৰু বাছ আৰু লগত আৰু কেইবাটাও ইয়াৰ লগত আচলতে এনেধৰণৰ এটা মেজাৰিং কাপ আহে য'ত আমি পানীৰ জোখটো ইয়াত মাৰ্ক কৰাই আছে এয়া এই মাৰ্ক কৰা আছে এইবিলাক গোটেই এই মাৰ্কিঙত আমি পানীৰ জোখটো দিব পাৰোঁ ইয়াত যদি আমাৰ পানীৰ দৰকাৰ হয় আৰু তাৰপিছত এনেধৰণৰ দুখন গৰম হৈ থাকিব আমি যোনটো ইয়াৰ যোনটো ভিতৰত যোনটো এলুমিনিয়ামৰ হয় সেইটো আমি ধৰিবৰ কাৰণে এনেকুৱা দুখন দিছে লগতে এখন হেতাও দিছে আৰু তাৰ উপৰি গিকৰ এখন ইনষ্ট্ৰাকশ্যন মেনুৱেল থাকে য'ত যদি আপোনালোকৰ কেতিয়াবা অসুবিধা হয় এই ইনষ্ট্ৰাকশ্যন মেনুৱেলখন চাই আপোনালোকে সকলোখিনি কথা গম পাব আৰু লগতে এখন গিকৰ ৰেচিপি বুকো আহে য'ত মানে বিভিন্ন ধৰণৰ ৰেচিপিজবিলাক আছে চ' আমি এই ৰেচিপিজবিলাকৰ পৰা চাই চাইও কিবা বনাবলৈ সুবিধা হ'ব তেতিয়াহ'লে ব'লক তেতিয়াহ'লে ব'লক বেছি পলম নকৰোঁ আমি আৰম্ভ কৰোঁ আজি মই এতিয়া যোনটো বাসন্তি পোলাও সেইটো কেনেকৈ বনাওঁ গিকত কেনেকৈ বনাম বিশেষকৈ সেয়া আপোনালোকক দেখাম ইয়াত এতিয়া মই ফাৰ্ষ্টত শ্বটে কৰিম গতিকে এইটো এতিয়া মোৰ অন হৈ গ'ল অন হৈ যোৱাৰ পিছত এতিয়া মই ইয়াত ফাৰ্ষ্ট শ্বটে কৰিম গতিকে মই শ্বটে বাটনটো দি দিওঁ এইটো ইমানটো এতিয়া ব্লিংক কৰি আছে এইটো এতিয়া এইটো আৰম্ভ হৈ গ'ল ইয়াত মই এতিয়া ফাৰ্ষ্টত ৰিফাইন তেল দিম
এয়া মই ইয়াত এতিয়া তেলটো দি দিলোঁ। এতিয়া তেলটো অকণমান গৰম হলে মই বাকিখিনি বস্তু ইয়াত দি যাম। এয়া চাওক লাহে লাহে মোৰ তেলটো গৰম হৈ আহিছে। ইয়াত মই প্ৰথমে এতিয়া তেজপাত দিম। তাৰপিছত মই মোৰ যোনকেইটা গৰম মছলা এই গৰম মছলাকেইটা দিম। আৰু তাৰপিছত যোনকেইটা খিচমিচ আছিলে সেয়া দি দিম। ইয়াত আপোনালোকে কাজু এলমণ্ড যি ইচ্ছা কৰে সেয়া দিব পাৰে। ভালকৈ এইকেইটা অলপ সতে কৰিম, মানে অকণমান ভাজি ল'ম। এবাৰ আমি ইয়াত আমাৰ যোনখিনি চাউল আমি ভালকৈ সানি থৈছিলোঁ, মেৰিনেট কৰি থৈছিলোঁ, সেয়া আমি দি দিম। এয়া ভালকৈ ভাজিম। ইয়াত মই আৰু অকণমান নিমখ দি দিম, কাৰণ মই অথনি অলপ কমকৈ নিমখ দিছিলোঁ। এতিয়া ইয়াত আমি পানী দি দিম। এই মেজাৰিং কাপটোত মই এতিয়া পানী দি দিছোঁ আন্দাজত। পানী আমি ইয়াত গৰম পানী ব্যৱহাৰ কৰিম। এয়া গৰম পানী দি দিছোঁ। এবাৰ মই এই ঢাকনখন ইয়াত মাৰি দিম। এইটো মন কৰিব, এইটো এতিয়া অ'পেন হৈ আছে আৰু এইটো এতিয়া মোৰ লকড হৈ গ'ল। আৰু এতিয়া মই ইয়াত দিম ৰাইচ। এতিয়া মই এইটো ৰাইচ দি দিলোঁ। এতিয়া ইয়াক এৰাউণ্ড 12 মিনিটছ লাগিব। 12 মিনিটছত আমাৰ এইটো হৈ যাব। ইয়াত দেখিছে 12 মিনিটছ ওলাই আছে। এতিয়া 12 মিনিটছৰ পিছত আমাৰ এইটো ৰেডি হৈ যাব আৰু তেতিয়া টুপ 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 টুপকৈ বিপ মাৰিব, সেয়া মই আপোনালোকক শুনাম। এতিয়া 12, 11, 10 তেনেকৈ কাউণ্টডাউন হৈ হৈ এইটো গৈ থাকিব। চ' ফ্ৰেণ্ডছ, এতিয়া 6 মিনিট বাকী আছে আৰু বেছি দেৰি নাই। এতিয়া আমাৰ বাসন্তি পোলাও ৰেডি হ'ব। ইয়াৰ পিছত এইফালেদি হাৱাটো ওলাই আহিব। চ' এইবাৰ ইয়াত অকল 1 মিনিট আছে। 1 মিনিটত আমাৰ এতিয়া হৈ যাব এইটো। দেখিলে নহয়, বিপটো মাৰিলে, বিপটো মৰা মানে সেইটো আমাৰ ৰেডি হৈ গ'ল। এতিয়া আমাৰ এই বস্তুটো একদম মানে ভাপটো ওলাই আহিব নোৱাৰা হৈ আছে। যদি আমি এইটো নিজে নিজে ইয়াৰ পৰা আচলতে ভাপটো ওলাই আহিব, যদি আমাৰ সোনকালে বিচাৰিছোঁ আমি হোৱাটো, তেতিয়াহ'লে এইটো আমি যদি আগুৱাই দিওঁ তেতিয়াহ'লে ইয়াৰ পৰা ভাপটো নিজে যাবগৈ। যিহেতু মই এতিয়া আৰু ইয়াত কিবাকিবি কৰিবলৈ আছে, গতিকে মই এতিয়া এইটো আগুৱাই দিম আৰু ইয়াৰ পৰা মই ভাপটো উলিয়াই দিম। এবাৰ এতিয়া এইটো আমি খুলিব পাৰোঁ। এইটো এতিয়া লকড হৈ আছে। মই এতিয়া এইটো লাহেকৈ এনেকৈ ঘূৰাম আৰু এয়া বাসন্তি পোলাও ৰেডি হৈছে। আৰু এতিয়া ইয়াত আমি কি দিব লাগিব জানেনে? ইয়াত মই এতিয়া অকণমান চেনি দিম। এয়া অকণমান কমকৈ দিম, আপোনালোকে সোৱাদ অনুযায়ী ইয়াত চেনি দিব পাৰে। কাৰোবাৰ যদি বেছি মিঠা ভাল লাগে তেওঁলোকে বেছি দিব পাৰে। এতিয়া চেনি দি দিছোঁ আৰু এবাৰ ইয়াত মই অকণমান গোলাপ জল দিম। এতিয়া ভালদৰে মিক্স কৰিম।
इमान धुनिया गोंध उलाइसे माने मय कि कम एया आमार बाखंती पुलाव रेडी एतिया मय एतु अकनमान देरी ढाकी थय दिम अकनमान देरी ढाकी यात वार्म होबोले दिम वार्म होबोले दिसो एतु वार्म होबोले दिलु मय सो एया आमार अलमोस्ट रेडी अकनमान देरी वार्म होय थाकिबोले दिसु आरो तार पिसते एतु बन्ध करि दिम मय वार्म होबो दिसु कारण जदि मय जदि केराहित बनालु होय तिता हले मय सेनी खिनि आरो गुलाब जल दिपले आरो ढाकन मारि आरो लब दे थय दिलु होय जते सेनी तु गलि जाय आरो साउलर लगत जते मिक्स होय जाय ठीक हे दरे मय एतु अकनमान वार्म होय थाकिबोले दिसु जते सेनी खिनि भात खिनि लगत बा साउल खिनि लगत धुनिया के मिलि जाय आरो पुलाव तु जते एकदम टेस्टी होय जाय सो हेया इटा मय इटा एटा सर्विंग बोलत आपनलोग उलियाय देखाम आरो तार पिसते मय अकनमान रेस्ट लम कारण बिराट मूर तो विषासे और आपनालोकक लग पाम एकेबारे हाहिक आनिबोले जाउते सो फ्रेंड्स एया होय गल मोर गर्मा गरम बाखंती पुलाव रेडी बिराट टेस्टी होय बिराट भाल होय खाबोले आरो होरु लरासैले बिखेख कय खुबे भाल पाय आमार हाहिर तो फेभरेट होय गतिके ए गीक रोबो कुकटुर लगत मय जिकुनु रेसिपिस बनाबो पारु बिराते सहज हय बिराट मजबूत हय एकेबारे कम इलेक्ट्रिसिटी खाय बेसी करेन्ट दरकार नाय आरो इयार जुन्तु ए गुटे बडी टु होइसे स्टेनलेस स्टील भितर जुन्तु कुकर टु दिसे हेतु होइसे एलुमिनियमर गतिके सब फालर प्राय भाल जदि आपनलकेओ इच्छा करे एने धरनर एटा स्मार्ट कुकर आपनलकर पाकघर थकातो तेतिया हले डिस्क्रिप्शन बक्सत मय लिंक टु दिदिसु आपनलके एबार एबार क्लिक करि पर्चेस करिबो बिचारिले पर्चेस करिबो पारे सो फ्रेंड्स इतिया अकनमान टेस्ट करि साउ मय आरो तार पिसते बाकीखिनि थय दिउ हाहिर कारणे बिराट भाल होइसे हसाके कइसु बनाय खाबो जदि बनाय नाय खुआ आजिले आरो बहुते तो खाबो पारे कारण मयो आपनालोकर पुरा साय साय देखि हुनिहे हिकिसु मय इमान एक्सपर्ट नहय कुकिंगत किन्तु जेतिया पुरा मय रोबो कुकटु पाइसु पुटुक पुटुक्के पाँच मिनट दस मिनट मैं विभिन्न धरण रेसिपीज बनाब पारो हेतु कारणे मोर भाल लागे सो फ्रेंड्स इतिया मैं अकनमान आराम करू एकेबारे आपनालोकक हाहि आहिले लग पाम केनुका लागिसे कुआ बाखंती पुलाव ভাল লাগিছে ব্রেকফাস্টত নাই আকো কইছো বাখন্তি বলাম তো আপুনিও খাব তো মোর ডেসক্রিপশন বক্সত লিখা আছে ব্রেকফাস্টত খাইছো বলে ব্রেকফাস্টত খাইছো বাখন্তি পোলাও ডেসক্রিপশন বক্সত লিখা আছে লিংকটো দিব লিংকটো যাব আছে আচ্ছা এটা কথা কোৱাচোন তুমি এইবিলাক কাৰ পৰা শিকা ক'বৰ কাৰণে মোৰ পৰা ন হা লিংকটো লিখা আছে সেইবিলাক হা খোৱাই দিয়া তে ভাল পালে ইমান জুচে জুচে খাই দিয়ে একদম ডিঙিতে লাগি যাব দিয়া सो हाय गाइज अथनी आपनालोगर लगत कथा पातिसिलु आरो कइसिलु जे हाहिक आनिबोले जुवार टाइमत क्रेसर पर आनिबोले जुवार टाइमत आपनालोगर लगत आको देखा हुना हबो बुली किन्तु तेनेका नहल कारण मोर इमान बेसी मोर बिखतु बाहि गोल जे मय टेटियार पर बिसनाते आसु मय माने हाहिक आनिबोले जाबोले मोर माने गाट शक्ति नायकिया होइसे इमाने बेसी मोर बिखाले गटिके मय जयके फोन करि कय दिलु हाहिक आजि पिकअप करि लबोले ना पापाय लै हिला आजि आरो तार पिसत आनी हाहिक अंधारते नके थाकि हेलो ओ नो आरो तार पिसत हाहिक ভালকে গাসা ধুয়ালে আৰু তাৰ পিছত বাখন্তি পোলাও দিলে খাবলে না
মই ভাল বনাইছিল না আৰু তাৰ পিছত ময়ো মুকু চাহ কাপ বনাই দিলে চাহ কাপ খালো খাই পেলাই মই ইভেন কাপোৰ চাপোৰো হলোৱা নাই তেতিয়াৰ পৰা বিছনাত আছোঁ যে বিছনাত আছোঁ শুই আছিলোঁ শুই হাঁহি যেতিয়া আহিলে হাঁহিয়ে অহাৰ পিছত সাৰ পালোঁ আৰু তাৰপিছত চশমাযোৰ পিন্ধি দিছোঁ মানে মূৰৰ বিষটো এইবিলাকো বিষাইছে চকুৰ এইবিলাক গুৰিবিলাকো বিষাইছে আচলতে বেছি মোৰ কম্পিউটাৰ চাই থকা হয় মোবাইল এডিটিং এইবিলাক থাকে সেইটো কাৰণেও মোৰ বিষটো হৈ থাকে মাজে মাজে আৰু চশমাযোৰ মানে আছে যদিও মই পিন্ধিবলৈ পাহৰি থাকোঁ পিন্ধা নহয়ে সদায় পাহৰি পাহৰি যাওঁ আজি ভাবিছিলোঁ দিনটো গোটেই আবেলিখিনি সময় ব্লগ কৰিম বুলি কাৰণ বজাৰলৈ যোৱা কথা আছিলে দুযোৰমান মেখেলা চাদৰ ল'বলৈ আছিলে মই আজি ভাবিছিলোঁ আজি দিনটো বজাৰলৈ যাম দুযোৰমান মেখেলা চাদৰ ল'ম আৰু ব্লগো কৰিম গতিকে ভালো লাগিব বুলি কিন্তু তেনেকুৱা নহ'ল ইমান মূৰ বিষাই আছে এতিয়াও ইমানেই বিষাই আছে যে মই বজাৰলৈ যোৱা প্লেনটো কেনচেল কৰিলোঁ জয় ইভেন মিটিং আছিলে জয় মিটিঙো কেনচেল কৰিছিলে যে বজাৰ লৈ যাম বুলি কিন্তু সি আকৌ এতিয়া মিটিঙত বহিলে মোৰ মূৰৰ বিষৰ কাৰণে আজি মানে একোৱেই নহ'ল চ' এনিৱেজ ফ্ৰেণ্ডছ আজি একেবাৰে ভাল লাগি থকা নাই বেছি আৰু ব্লগটো কণ্টিনিউ নকৰোঁ ভাত পানীও আজি জয়ে বনাব যি বনাব বনাব মই আৰু এতিয়া আকৌ আকৌ অকণমান ৰেষ্ট ল'ম চ' নকৰিবা ৰ'বা ৰ'বা এনেকৈ কৰি পেলাই মুখখন কৰিছোঁ আপুনি মোৰ কথা শুনি পাইছে নে নাই শুনা নাই শুনা নাই শুনা চ' ফ্ৰেণ্ডছ আজি ব্লগটো ইয়াতে সামৰি দিওঁ নাজানো কিমান দীঘল ব্লগ হ'ল এইটো একেবাৰে চুটি ব্লগ হ'ব আৰু একোৱেই নাই দেখুৱাবলৈ কিন্তু কেতিয়াবা এনেকুৱা হয় বিৰাট গা বেয়া লাগিছে বিৰাটে মূৰ বিষাইছে চ' আজি ব্লগটো ইয়াতে সামৰি দিওঁ আমি পুনৰ লগ পাম অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তিত থাকিব আৰু সদায় পজিটিভ হৈ থাকিব বেমাৰ ময়ো পজিটিভ হ'বলৈ চেষ্টা কৰোঁ মূৰ বিষাইছে যদিও পজিটিভ হ'বলৈ চেষ্টা কৰোঁ যি কি নহওক এতিয়া অকণমান আৰাম কৰোঁ বাই ফ্ৰেণ্ডছ বাই